আপুনি দহোটীয়াৰ কথা চিন্তা কৰিছে নে দহোটীয়ানীৰ কথা চিন্তা কৰিছে? মোৰ কিন্তু মতলব ভাল লগা নাই। আপুনি মোক কেনেকৈ ভাবিলে? এই বৰা কেনেকৈ ভাবিলে? হেৰি, এই বৰা ইমান নষ্ট চৰিত্ৰ মানুহ নহয় বুজিছে। আচলতে এই বৰাই যাক এবাৰ ভাল পায় তাৰ কাৰণে জীৱন দি দিব পাৰে। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।